মুখ্য পুরোহিত তাহলে গেজি বেজি যেতিয়া যি অঙ্গ পৰিলে তাতে সেই নামাগন আমাৰ ইয়াত এখন প্ৰায় বহুত দুশ বছৰ পুৰণি এই অস্ত্ৰখনৰ ওজন হৈছে এই অস্ত্ৰখনেৰে নৰ বুলি দিয়া গুৱাহাটী গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা প্ৰায় 8-10 কিলোমিটাৰ আঁতৰত থকা কামাখ্যা মন্দিৰ সকলোৱে নামটো শুনিছোঁ আমি নিশ্চয় কামাখ্যা মন্দিৰ আৰু সেই কামাখ্যা মন্দিৰৰ পাছতে দ্বিতীয়খন ঠাই তেনেকুৱা এখন দ্বিতীয় ঠাই সেই ঠাইলৈ তেনেকুৱা এখন ঠাইলৈ গৈ আছোঁ এতিয়া মই উপস্থিত আছোঁ ঢকুৱাখানা নগৰৰ মাজমজিয়াত মানে ঢকুৱাখানা চাৰিআলিত আৰু এইখন হৈছে আমাৰ ঢকুৱাখানা আৰক্ষী থানা আপোনালোকেও যদি সেই ঠাইখনলৈ যাবলৈ বিচাৰে তেন্তে আপোনালোকলৈ আপোনালোকে প্ৰথম আহিব ঢকুৱাখানাৰ এইটো হৈছে মেইন ট্ৰেফিক পইণ্ট ঢকুৱাখানা চাৰিআলি আৰু ঢকুৱাখানাৰ চাৰিআলিৰ পৰা কিমান কিলোমিটাৰ আঁতৰত আছে সেই ঠাইখন আৰু আপোনালোকে চাই থাকিব সকলোখিনি জানিব পাৰিব হেল্ল' গাইছ আমি মানে এতিয়া ঢকুৱাখানা চাৰিআলিৰ পৰা মাছখোৱা ৰোডত আহি আছোঁ ঢকুৱাখানা মাছখোৱা ৰোডত এইফালে ধেমাজিও পাব পাৰি মাছখোৱা হয় ধেমাজিও পাব পাৰি পাইছোঁহি আৰু বেছি দূৰ নাই হয়নে আৰু গাইজ ফাইনেলি আমি আহি আহি পাই গ'লোহি আমাৰ গন্তব্যৰ স্থান বঢ়িয়া বাইদেউসকলো আহিছিলে ন অ' ফুৰিবলৈ আহিছিলে ন অঁ অঁ নহয় মই দেৱালত আহিছোঁ বুলি ভাবিছিলোঁ নাই অহা নহয় এখন থানলৈ আহিছোঁ গাইছ আমি আৰু থানখনৰ নাম হৈছে শ্ৰী শ্ৰী ঈশ্বৰী হাৰহি দেৱালয় আৰু এই হাৰহি দেৱালয়ৰ নাম কেনেকৈ সৃষ্টি হ'ল উৎপত্তি কেনেকৈ হ'ল হাৰহি দেৱালয়ত কি কি কৰা হয় কি কি উৎসৱত কেনেধৰণে ভক্তপ্ৰাণ ৰাইজসকল এই হাৰহি দেৱালয়লৈ আহে আমাৰ ভকত বৈষ্ণৱৰ পৰা সকলোখিনি জনাৰ লগতে তাতে যি আমাৰ মিউজিয়াম আছে সেই মিউজিয়ামৰ সকলো বস্তুখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া দোকানৰ পৰা চাকি ধূপ তামোল পাণ লৈ লওঁ তাৰপিছতে আমি ভিতৰত যাম মানে ঘিউ চাকিও দিব পাৰে মিঠাতেলো দিব পাৰে মানে দুই বিধৰে দিব পাৰে যি দিব যি দিয়ে আপোনালোকৰ ইচ্ছামতে সেইটো দিব পাৰে মই মিঠাতেল মিঠাতেলৰ লৈছোঁ মানে মিঠাতেলৰ এটা পেকেট তাৰপিছত এগচি চাকি চাকি দি গচি ভৰালে নি হা চাকি দিলে নে ভৰালে দিলে তাৰপিছতে এটা ধূপৰ পেকেট দিব এটা চলাই দিব আৰু একযোৰ তামোল পাণ শ্ৰী ঈশ্বৰী হাৰহি দেৱালয় এতিয়া আমি ভিতৰৰ ফালে আগবাঢ়ি যাম এইফালে এটা পুখুৰী আছে আহি আমি এতিয়া পিছৰ পাইছোঁহি আৰু এতিয়া মই গাইছ মই ধুতি লৈ আহিছোঁ ধুতি পিন্ধিলোঁ গাইছ ধুতি পিন্ধি ৰেডি কেনেকুৱা লাগিছে চাওক ধুতি ধুতি খোৱা পানীৰ এইফালে ব্যৱস্থা আছে আৰু এইফালে শৌচ পোচাবৰ ব্যৱস্থা আছে লেডিজ আৰু জেন্টছৰ তাৰপিছত এইফালে এইটো পাকঘৰ জিৰণিঘৰ আছে ন অঁ পাকঘৰ জিৰণিঘৰ এই সকলোখিনি এইফালে আছে দেখাম বাৰু আপোনালোকক প্ৰথমতে মই সেৱাটো কৰি লওঁ অঁ অঁ ফিচাৰীটো কোনফালে হয় অঁ এইফালে ফিচাৰীটো দেখাম ফিচাৰীও আছে বোলে অঁ এই হাৰহি দেৱালয় আছে লখিমপুৰ জিলাৰ ঢকুৱাখানা দেৱলীয়া গাঁৱত ঢকুৱাখানা চাৰিআলিৰ পৰা 4 কিলোমিটাৰ আঁতৰত ঠিক আছে এতিয়া মূল মন্দিৰ পালোহি এতিয়া মূল মন্দিৰত সোমাই যাম ঠিক আছে হাৰহি দেৱালয় মূল বেদী আৰু ইয়াতে ভক্তপ্ৰাণ যদি ভক্তসকল আহে আহিলে ইয়াতে চাকি বন্তি জ্বলাব পাৰে চাকি পাৰে অঁ এইফালেও বাহিৰতো জ্বলাব পাৰে সকলোখিনি দেখাম আপোনালোকক কিমান দিনৰ পৰা আছে আপুনি ইয়াতে এই দেৱালয় হাৰহি দেৱালয়ৰ মুখ্য পুৰোহিত মুখ্য পুৰোহিত আছে হাৰহি দেৱালয়ৰ বিষয়ে অলপমান জানিবলৈ চেষ্টা কৰিম প্ৰথমে ককা আপোনাৰ নামটো কৈ দিয়ক মোৰ নাম শ্ৰী ললিত বৰঠাকুৰ ললিত বৰঠাকুৰ কিমান দিন হ'ল ইয়াত থকা এই দেৱালয়ত বৰ্তমান 1992 চনত মই ইয়াত সোমাইছোঁ হয়
এই দেৱালয় যে এই নামটো দিয়া হল হাৰহি বুলি, হাৰহি নামটো কেনেকে উৎপন্ন হল? হাৰহি মানে সেই দেহত্যাগ কৰা যিটো দেহ শিৱৰ কাণত লৈ গোটেই বিশ্ব ব্ৰহ্মাণ্ডতে ঘূৰিছিলে, যাওঁতে যাওঁতে গেলি বাচি যেতিয়া যি অংগ পৰিলে তাতে সেই নামাকৰণ হ'ল। আমাৰ ইয়াত হাড় আৰু কি পৰিছিলে বুলি সভাত আমি জানো, আগৰ বুঢ়াসকলৰ চিনি পাইছিলোঁ, তেখেতসকলে কৈছিলে, সেইকাৰণে হাঁহি দেখালো। তাতে বিভিন্ন উৎসৱ পাৰ্বণত যথেষ্ট সংখ্যক আমাৰ ভক্তবান ৰাইজৰ সমাগম দেখিবলৈ পোৱা যায়, আৰু বিশেষকৈ আমাৰ দুৰ্গা পূজাৰ সময়ত চাগে, আৰু কোন সময়ত লক্ষ্মী পূজাত হয়, আৰু লক্ষ্মী পূজাত হয় ন, মাঘী পূৰ্ণিমা বুদ্ধ পূৰ্ণিমা, বুদ্ধ পূৰ্ণিমা। আমাৰ কামাখ্যা নামটো সকলোৱে আচলতে জ্ঞাত, আৰু সকলোৱে কামাখ্যা দেখিছে, হয়তো চাবলৈ গৈছে, আৰু নামটো নগ'লেও কামাখ্যা চাবলৈ নগ'লেও হয়তো নামটো সততে শুনিছে কাৰোবাৰ মুখৰ পৰা। কিন্তু আমাৰ হাৰহি দেৱালয়ৰ বিষয়ে হয়তো বহুতে নাজানিবও পাৰে, অসমৰ যে দ্বিতীয় এখন দেৱালয় হয়, দ্বিতীয় এখন যে পূণ্য স্থান হয়, ইয়াতে আহিলে মনোকামনা পূৰ্ণ হয় এনেকুৱা এখন ঠাই আছে, ইয়াতে আহিলে আপোনালোকৰ মনোকামনা সিদ্ধি হয়, আপোনালোকে মনোকামনা সিদ্ধি হোৱাৰ পাছত আপোনালোকে কিবা আগবঢ়াব যদি মনতে ভাবি থাকে তেন্তে আগবঢ়াব পাৰে খুব সুন্দৰভাৱে। আৰু সেই দেৱালয়খন স্থাপিত হৈছিলে 1722 খ্ৰীষ্টাব্দত, 1700 প্ৰায় তিনিশ বছৰ, বহুত পুৰণি এখন স্থান হয়। চাকি ধূপ ইয়াতে জ্বলাব পাৰে। তাৰপিছত আপোনালোকক দেখাম যিটো মিউজিয়াম আছে, তাতে মানে যিবিলাক অস্ত্ৰ শস্ত্ৰ আছে সেইবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইফালে লগত যদি কোনোবা এজন আহে তেন্তে নিশ্চয় ভাল লাগিব। এতিয়া এইবিলাক চাওক আপোনালোকে, বহুত পুৰণি নহয় চাগে, অস্ত্ৰবিলাক বহুত পুৰণি। এইখন আমি খৰ্গ বুলিয়ে কওঁ, খৰ্গ এইখন প্ৰায় বহুত 200 বছৰ পুৰণি, 200 বছৰ পুৰণি ন? হয়, চাওক গাইজ, অলপ চুই যাব পাৰিম নি? পাৰিব। চাওক গাইজ, হাৰহি দেৱালয়ত থকা এই অস্ত্ৰখনৰ ওজন হৈছে 16 কেজি, 16 কেজিৰ এইখন অস্ত্ৰ। আৰু এই অস্ত্ৰখনেৰে আমাৰ যেতিয়া দুৰ্গা পূজাৰ সময় আহে, সেই দুৰ্গা পূজাৰ সময় অষ্টমী তিথিত তেতিয়া এই অস্ত্ৰৰে মঙ্গলী প্ৰদান কৰা হয়, আৰু বছৰেকত একবাৰে ব্যৱহাৰ হয় এই অস্ত্ৰখন। তাৰপিছত আৰু এখন অস্ত্ৰ দেখিছো, এইখন অস্ত্ৰ ছাগলী বলি, এইখন অস্ত্ৰ কিমান মান ওজন আছে এইখনৰ? এইখন ওজনটো বিশেষ 8-10 কেজি হ'ব। এইখনৰো 8-10 কেজিমান হ'ব। এইখনেৰে হাঁহ বলি দিয়া হয় এইখন, এইখনৰ ওজনো প্ৰায় 3 কেজিমান হ'ব চাগে। হয়, 3 কেজিমান। আৰু এনেকে ধাৰ চাৰ দি থকা হয় নেকি? কিন্তু লাহে লাহে কালক্ৰমত এই নৰবলি প্ৰথাটো উঠাই দিয়া হ'ল, আৰু এতিয়া কেৱল ম'হ হওক, ছাগলী হওক, হাঁহ পাৰ ইত্যাদি বিলাক বলি দিয়া হ'ল। চাওক গাইজ, এইখন আৰু এই অস্ত্ৰখনেৰে যি সময়ত নৰবলি প্ৰথা হৈ আছিলে, আৰু সেই সময়ত এই অস্ত্ৰখনেৰে নৰবলি দিয়া হৈছিলে। ঠিক আছে, এতিয়া কালক্ৰমত সেইবিলাক বাৰু উঠি গ'ল। তাৰপিছত আৰু বহুত অস্ত্ৰ ইয়াতে দেখিবলৈ পোৱা গৈছে, এই অস্ত্ৰসমূহ ব্যৱহাৰ কৰেনে? এই অস্ত্ৰসমূহ, এই অস্ত্ৰসমূহ আমাৰ নৱমী যেতিয়া পূজা হয়, ভাৰতীয় দুৰ্গোৎসৱ নৱমী পূজাত প্ৰতিখনে ব্যৱহাৰ কৰা হয়। তাৰপিছত আৰু এই শৰাইবিলাক ইয়াতে কোনোবাই দান কৰিছেনে? শৰাই দান কৰিব পাৰে ন, টিলিঙা আৰু এইফালে শংখ আগতে দিয়া বস্তুবিলাক ইয়াতে সংৰক্ষিত কৰি ৰখা হৈছে। আৰু দেখাবলগীয়া আছে বলিহাল, এতিয়া য'ত বলি দিয়া হয় তাত গৈ আছো এতিয়া। বলিটো আমাৰ ইয়াত দৈনিক হয়, হয় নেকি? আজিও হৈছে, আজিও হৈছে ন? কোনোবাই আগবঢ়াইছে? বলি কোনে দিলে মানুহজন? মানে আগতীয়াকৈ জনাব লাগে চাগে, তেখেতে টাইমত আহে মানে। আৰু এইফালে গাইজ চাওক, এই হালখন হৈছে
মহ বলি দিয়া হাল এইখন আৰু এইখন এই হালখন হৈছে ছাগলী বধৰ অ মহ বলি দিয়া হয় ইয়াতে এই ঠাইখিনিত দেৱী মানে প্ৰসাদ বনোৱা হয় অ দেৱী দেৱী প্ৰসাদ বনোৱা কাৰণে অ আৰু এইফালটো চাহ এটো জিৰণি কথা হ'ব নে কি হ'ব জিৰণি এটো জিৰণি ভাবে নে কি মানে দূৰৰ পৰা মানে টুৰিষ্ট সকল যদি আহে অসুবিধা হ'লে থাকি যাব পাৰে ৰন্ধা বঢ়া কৰি খাব পৰা অঁ ইয়াতে ৰন্ধা বঢ়া কৰি খাব হাৰি দেৱালয়ত এটা ফিচাৰীও আছে মানে এইটো চাওক ফিচাৰী এইয়া চাওক মাছ আছে ন অঁ মাছ আছে আৰু হাৰহি দেৱালয়ৰ মুঠ মাটি কালি 5 বিঘা ঠিক আছে গাইজ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে পাই থাকিব বিচাৰে তেন্তে মনোজ চুতীয়া ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব তেন্তে আজিলৈ আহিছোঁ বা